নবয়কৰ সৈতে বেয়াকৈ ধৰা পৰিল তফাজুল। চাৰিগৰাকী পত্নীৰ স্বামী তফাজুলৰ বয়কৰ লগতো হিয়া দিয়া দিয়া। তফাজুলক অসংযত অৱস্থাত হাতেলুতে ধৰিলে ন পত্নীয়ে। কি যে দিন পৰিল, যিফালে চাবা সিফালেই প্ৰেম। প্ৰেম মানে পৰকীয়া প্ৰেম। ইফালে চাবা বোৱাৰীৰ প্ৰেম, সিফালে শুনিবা বোৱাৰীৰ প্ৰেম। মুঠতে এটাই কথা, প্ৰেম মাথো প্ৰেম। পঞ্চল্লিছ বছৰীয়া তফাজুলৰ বিশ বছৰীয়া ন পত্নী। ছমাহ পূৰ্বে ধৰ্মীয় ৰীতি নীতিৰ মাজেৰে বিবাহ পাশত আবদ্ধ হৈছিল এগৰাকী সুন্দৰী পত্নীৰ সৈতে। ইতিপূৰ্বে তিনিগৰাকীৰ পত্নীৰ সৈতে সংসাৰ পতাৰ গৌৰৱ আছেই, পিছে মন ভৰা নাই তফাজুলৰ, থমকি ৰব খোজা নাই তফাজুল। তফাজুলৰ বিশ্ব ৰেকৰ্ড গঢ়াৰ মত। কাষত সুন্দৰী ন পত্নীৰ থকাৰ পিছতো তফাজুলে নবয়কৰ সৈতে চলাই গৈছে অবৈধ সম্পৰ্ক। পিছে দিন বেয়া আছিল, ন পত্নীৰ হাতত বেয়াকৈ ধৰা পৰিল তফাজুল। আৰু তাৰ পাছতেই পত্নীৰ ওপৰত শাৰীৰিক আৰু মানসিক নিৰ্যাতন তফাজুলৰ। উপায়হীন পত্নীয়ে স্বামী তফাজুল হুছেইনৰ বিৰুদ্ধে জুৰীয়া থানাত দাখিল কৰিলে এজাহাৰ, বিচাৰিছে ন্যায়। NB News সহজ সরল ভাষাত নবভারতর কথা।